দর্শক আপোনালোকক স্বাগতম জানাইছোঁ। আমাৰ বহুত সময়ত প্ৰশ্ন উদয় হয়, অসম পিছপৰি আছে নেকি? আচলতে ইয়াত কোনো সন্দেহ নাই যে অসম ভাৰতৰ অন্যান্য ৰাজ্যৰ তুলনাত বহু গুণে পিছপৰি আছে। আজিৰ ভিডিঅ'ত এই বিষয়ে কিছু কথা পাতিম। প্ৰিয় দৰ্শক, চেনেলটো যদি নতুন আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো প্ৰেছ কৰি দিব। আহক এতিয়া আৰম্ভ কৰোঁ। কিয় অসম পিছপৰি আছে সেইটো এটা ডাঙৰ প্ৰশ্ন। অসম পিছপৰি আছে কিয়নো অসমীয়া তথা অসমৰ জনগণ সৰ্বদিশত পিছপৰি আছে। স্বকেন্দ্ৰিক শিক্ষিত অসমীয়া জনগণৰ এটি অংশ কেৱল নিজকে প্ৰতিষ্ঠিত কৰাতে ব্যস্ত। অসমৰ দৰিদ্ৰ অংশ তেওঁলোকৰ বাচি থকাৰ উপায় খোজাতে ব্যস্ত। অসমৰ পৰা 30% মানুহ নিৰক্ষৰ আৰু বাকী শিক্ষিত 70%। তাৰেই বেছিভাগে দুৰ্নীতিবাজ আৰু স্বকেন্দ্ৰিক হোৱাত অসমৰ বিকাশ তেওঁলোকৰ মনৰ মাজত অগ্ৰাধিকাৰ নাপায়। বহুতৰ মতে ৰাজনৈতিক জগতত অসমৰ বিকাশৰ কথা চিন্তা কৰা একমাত্ৰ ব্যক্তি আছিলে লোকপ্ৰিয় গোপীনাথ বৰদলৈ। তেওঁ অসমক প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ সহযোগত অৱশ্যে পূৰ্ব পাকিস্তানৰ হাতোছানিৰ পৰা উদ্ধাৰ কৰিছিলে, নহ'লে অসম ভাৰতৰ এখনি ৰাজ্য হিচাপে অদৃশ্য হৈ গ'লে হয়। অসমৰ ভৱিষ্যতৰ বিষয়ে তেওঁৰ দূৰদৃষ্টিৰ কাৰণে হয়তো আমি অসম ৰাজ্য, আমাৰ নিজস্ব গুৱাহাটী বিশ্ববিদ্যালয়, গুৱাহাটী হাইকোৰ্ট, অসম মেডিকেল কলেজ আৰু অসম ভেটেৰিনেৰী কলেজ ইত্যাদি পালোঁ। দুৰ্ভাগ্যজনকভাৱে অসমৰ জনগণৰ বাবে, অসমৰ ভৱিষ্যতৰ বাবে তেওঁৰ যি স্বপ্ন আছিল সেইখিনি সম্পূৰ্ণ হোৱাৰ পূৰ্বে তেওঁৰ জীৱনৰ ইতিহাস পৰিছিল। মুখ্যমন্ত্ৰী হওক, আমাৰ আধুনিক ৰাজনীতিবিদসকলে দৰিদ্ৰসকলৰ বাবে দিয়া কোটি কোটি টকা নিজৰ পকেট ভৰ্তি কৰোঁতে ব্যস্ত, অসম যে পিছুৱাই আছে তাত অবাক হোৱাৰ কিবা নাই। 80ৰ দশকৰ মাজামাজি সময়ত এজন ব্ৰিটিছ সংসদ সদস্যই পাব্লিক ৰেডিঅ'ত আলোচনাৰ সময়ত ভাৰতীয়, আমেৰিকান আৰু ব্ৰিটিছ সাংসদ সদস্যৰ উদ্দেশ্যত মন্তব্য কৰিছিল যে ব্ৰিটিছ পাৰ্লামেণ্টৰ সদস্যসকলে আৰু অনেকাংশ আমেৰিকান ছেটৰ সদস্যসকলে তেওঁলোকৰ বিকাশৰ সৈতে উদ্বেগ প্ৰকাশ কৰিছে। অসমত ৰাস্তা ঘাট আৰু সেতুৰ অৱস্থা এতিয়াও শোচনীয় আৰু বিদ্যুৎ সৰবাহৰ কোনো ব্যৱস্থা নাই, আৰু বিদ্যুৎ সৰবাহৰ ব্যৱস্থা অনাহিয়াকেই পোৱাও নাযায়। চেনিটেশ্যনৰ ব্যৱস্থা নাই। বাচ্চাসকলে বা শিশুসকলে এতিয়াও স্কুললৈ যোৱাৰ বাবে কিছু বহুত মাইল খোজকাঢ়ি যাবলগীয়া হয়। বেছিভাগ স্কুলত বিশুদ্ধ খোৱাপানী নাই, টয়লেট নাই, খেলাৰ মাঠ নাই, যি খেল শিক্ষাৰ জৰুৰী অংগ আৰু ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য আৰু উন্নয়নৰ বাবে অতি গুৰুত্বপূৰ্ণ। ভৱিষ্যতৰ গুৱাহাটীৰ স্মাৰ্ট চিটিত উপভোগ কৰাৰ বাবে সুন্দৰ কোনো পাৰ্ক নাই আৰু কোনো বিশাল অডিটৰিয়ামো নাই, কোনো সুন্দৰ ৰিভাৰ ফ্ৰণ্ট নাই যাতে কাষেদি বৈ যোৱা প্ৰবাহিত আৰু শক্তিশালী ব্ৰহ্মপুত্ৰক উপভোগ কৰিবলৈ দেশ বিদেশৰ মানুহে ভিৰ কৰে, পৰ্যটকে ভিৰ কৰে। এতিয়ালৈকে ভাৰতৰ আশাৰে বিশ্ববিদ্যালয়ৰ মাজত অসমত এখনো নাই। অসমৰ খেলুৱৈৰ বৃহৎ সম্ভাৱনা থকা সত্ত্বেও আগবঢ়োৱাৰ কোনো ব্যৱস্থা নহ'ল। অসম যেতিয়ালৈকে পিছুৱাই থাকিব যেতিয়ালৈকে সৎ নিষ্ঠাবান সদিচ্ছা থকা নেতাসকলে ৰাজ্যৰ দায়িত্ব নলয়। আমাৰ অৱশ্যই আমাৰ ভৱিষ্যত প্ৰজন্ম সততা, অখণ্ডতা আৰু সত্যপাতিতাৰ সৈতে ডাঙৰ দীঘল কৰিব লাগিব। আমাৰ গ্ৰামীণ বাৰীত বা আমাৰ গাঁৱৰ যি ঘৰ বাৰী আছে তাত আমাৰ ডাঙৰ হৈ উঠাৰ দিনবিলাকত আমাক কেতিয়াও মিথ্যা কোৱা, কেতিয়াও প্ৰতাৰণা কৰা, চুৰি কৰা, কেতিয়াও স্বাৰ্থপৰ হোৱা আৰু অভাৱীসকলৰ সাহায্য নকৰা শিকোৱা হোৱা নাই। সেই গুণখিনি আমি ডাঙৰ হ'লেও, নেতা হ'লেও, শিক্ষক, অফিচাৰ, ন্যায়াধীশ যিয়েই নহওক কিয় সকলোতেই ৰাখিব লাগিব। অসমক মহান সমৃদ্ধ কৰোঁতে আমাৰ অৱশ্যই সন্তানসকলে সৎ নিঃস্বাৰ্থভাৱে লালন পালন কৰিব লাগিব আৰু তেতিয়া অসম কেতিয়াও পিছপৰি নাথাকে বুলি আমি আশা কৰিব পাৰি। প্ৰিয় দৰ্শক, আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপুনি কিবা নতুন শিকিব পাৰিছে। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে চেনেলটো যদি নতুন আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব। প্ৰিয় দৰ্শক, আজিৰ ভিডিঅ'ত ইমানেই। ধন্যবাদ।